কৰকচন নমস্কাৰ আপোনালোক সকলোকে মই ইউটিউব চেনেল এনজি নয়ন ক্রিয়েশনৰ অন্য এটা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। মোৰহে গাটো ভাল নহয়, চৰ্দি আৰু জ্বৰ হৈ আছে। তথাপিতো নতুন বছৰ যিহেতু এটা স্মৃতি হিচাপে ভিডিঅ'টো বনাইছোঁ। এতিয়া মই ৰদ ল'বলৈ যাম আৰু আমাৰ তাত আহি আছে আইনৰ টুকু, আপোনালোকক দেখুৱাম। আইনৰ আৰু টুকুৰ লগত অকণমান কিবা কিবি খেল খেলিম। তাৰ আগতে আপোনালোকে এটা বস্তু দেখুৱাওঁ, মই নতুন বছৰ গিফ্ট এটা পালোঁ। কি বস্তুনো আপোনালোকক তাকে দেখুৱাওঁ, আপোনালোকে চাই যাওক। এইটো মোৰ নিউ ইয়াৰ গিফ্ট পালোঁ, এইটো চোলা গিফ্ট পাইছোঁ। আপোনালোকক পিন্ধি পিন্ধি কেতিয়াবা দেখাম। আৰু গিফ্টটো দিছে মোৰ বায়ে দিছে, গতিকে ভিডিঅ'টোৰ জৰিয়তে তাইক ধন্যবাদ গিফ্টটো দিয়াৰ বাবে। আৰু এটা পুলি দিছে, আপোনালোকক পুলিটো দেখাম বলক। এইটো এটা কেকটাছৰ পুলি গিফ্ট দিছে বায়ে, গিফ্ট দিছে তো মোক। এইটো নিউ ইয়াৰ গিফ্ট দিছে বায়ে। কেনেকুৱা লাগিছে আপোনালোকক জনাব। সৰু হ'লেও লাহে লাহে ডাঙৰ হ'ব। দুটা গিফ্ট পালোঁ, গতিকে ভিডিঅ'টোৰ যোগেদি আমাৰ বায়েক বহুত বহুত ধন্যবাদ দেই নতুন ইয়াৰ গিফ্ট দিয়াৰ বাবে। এতিয়া বলক আইনু আৰু টুকুৰ লগত কিছু সময় টাইম স্পেণ্ড কৰোঁ। নমস্কাৰ, তোমাৰ নামটো কৈ যোৱা। এতিয়া মই গান এটা গাম। আৰু এটা গোৱা তোমাৰ স্কুলৰ মোক নিবা নাই। এইয়া তোকো মোতকে ডাঙৰ হৈ গ'ল দে। আমি এতিয়া আইনু আৰু মই আন্তাক্ষৰি খেলিম। আইনু ষ্টাৰ্ট কৰা। কালি কাৰণে সেইটো কাম দুয়োটাৰে আন্তাক্ষৰি একে কৰি কাম নাম মই মদি। যিকোনো গান গাব পাৰে দেই, অসমীয়া হিন্দী যিকোনো, কোন জিকে আজি চাওঁ। ভালকে কোৱা আকৌ। আহিবাদে নিজৰ, আহিবাদে নিজৰ, তোমাৰ মাত ত মই এতিয়া তই মনত পৰিলে। তই নাগিনী নে নগা চাঙৰ, তই নেভালি নে যোৰা পাতৰ, তই খামচি নে অৰুণাচলৰ, তোৰ ৰূপৰে তুলনা নাই। তাৰপৰা কি আছিলে? নাই নাই ন ন ন গোৱা। ঘুমাৰে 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 ঘুমেৰে হাতখন সেনেকে কৰিব নাপায়। এই ভিডিঅ'ত দেখি আছে চবে বেয়া লোৱা বুলি ক'ব নকবা দেই। এইয়া দুগৰ ইমান ধুনীয়া ঘূৰিছে। ঘুমাৰে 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 ঘুমেৰে প্ৰথম থকা পৰা ন হৈছিলে ন। মোৰ ঘৰ বাৰু দুপুৰ হ'ব হ'ব ঘূৰাব ন। ডুবুৱে কাক লৈছা? টমি। বাপৰে টমিক লৈ আছে ডুবু। মনত পৰিলে বাইছিলে, মনত পৰিলে গোৱা। ধৰমী হোৱাই থকা অতি মোহন
ৰাস্তা খতো ৰ হয় নে ৰ হব এতিয়া তই কেতে কি বিনায় অমাতৰ মাত অৰে হমনিয়া লগে হমনিয়া মেলি তমাতৰ মাত অমাতৰ মাত যোনবাই আনি দিম হাৰি পাতি উমলিম শিতানাতে হব মনৰ হজাত অমাতৰ মাত ৰৈ ৰৈ কেতে কিবি নাই ঐ অমাতৰ মাত অমাতৰ মাত তহ আইনো নিশ্চয় বা তহ তেৰি মেৰি গল্লাই হগিম আছে বুৰ কাৰণ কাবিতে মোৰ মাজেৰে আছে দুই কিঠি চালি এটো কিঠি চালি এটো কিঠি চালি এ জনদাই দিল্লী এতে জন দিয়ে তো তেৰে বিনা মেনা আহো মেলে বিনা তো কিঠি চালি এটো কিঠি চালি এটো কাটো কেছে ৰাতা ও সাবরে জিয়া নাহি যাতা सुन बाबरे किराता लंबे आ रे कटे तेरे संगे आ रे किराता लंबे आ रे कटे तेरे संगे आ रे करो होल नी गिरे मनोरता पुछला ओ रीनी की रीनी की जांगोली বেলিতি চিলিকে মাতুলিতে ঐ জেঠরে হাওরে খুয়া ফুকুতে বনকিত হই হ হাঁহিটি মাৰি তুমি দিয়া পগলা কৰি বেন্দু চকু জোনা কিনো নাচাবা তৰি ইয়াৰ বাকৰি আমাৰ কোনো নাই জিকা দেই টাইম বহুত হৈ গ'ল এতিয়া সময় দিওঁ দেই আইনো জিকি আছে ময়ো জিকি আছো এজনীও হৰা নাই আমি মুঠতে গানত নেহাৰো কোনোদিন হয় নাই গতিকে আজি ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছো সকলোৱে ভালকে থাকক নতুন বছৰ ভালদৰে এনজয় কৰক আৰু নিজৰ কেয়াৰ লৈ থাকক আজি ভিডিঅ'টো এবাৰ লৈছো চবেই বাই গৈ দিয়া বাই বাই।